নমস্কার বন্ধু বান্ধৱীসকল সকলোকে লার্নিং পয়েন্ট আসামিজ চ্যানেলটোলৈ স্বাগতম জানাইছো যদি ভিডিওটো চাই ভাল লাগে আপোনালোকে অনুগ্রহ কৰি লাইক সাবস্ক্রাইব আৰু শেয়ার কৰিব আৰু ইয়াৰ কাষতে থকা বেল আইকনটো প্রেছ কৰিব বন্ধু বান্ধৱীসকল এবাৰ যেতিয়া লোকসভা নিৰ্বাচন হৈ গৈছে সেইয়াৰ নবগঠিত মন্ত্ৰীমণ্ডলৰ ওপৰত আগন্তুক পৰীক্ষা নিশ্চয় আহিব পাৰে গতিকে আহকচোন ইয়াৰ ওপৰত বিস্তাৰিত কোৱেশ্চন জানি লওঁ এক নম্বৰটো হৈছে ভাৰতৰ নতুন কেন্দ্ৰীয় গৃহমন্ত্ৰী কোন আপোনালোকে নিশ্চয় জানে অমৃত শ্বাহ দুই নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় বিদেশ মন্ত্ৰী কোন ইয়াৰ উত্তৰটো হ'ব এছ জয়শংকৰ তিনি নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় ৰক্ষামন্ত্ৰী কোন আগতে আছিল নিৰ্মলা সীতাৰমন আৰু নতুনকৈ হৈছে ৰাজনাথ সিং আৰু ৰাজনাথ সিং উত্তৰ প্ৰদেশৰ লক্ষ্ণৌ সংসদীয় সমষ্টিৰ পৰা চাৰি নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় নীতি নিয়ম ইলেক্ট্ৰনিক আৰু আই টি মন্ত্ৰী কোন ইয়াৰ উত্তৰটো হ'ব ৰবিশংকৰ প্ৰসাদ আৰু তেওঁ বিহাৰৰ পাঁচ নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় বস্ত্ৰ আৰু শিশু বিকাশ মন্ত্ৰী কোন আপোনালোকে নিশ্চয় জানে যোৱাবাৰ আগতো বস্ত্ৰমন্ত্ৰী স্মৃতি ইৰাণী আছিল আৰু বৰ্তমানো স্মৃতি ইৰাণী আছে ছয় নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় অল্পসংখ্যক আয়োগৰ মন্ত্ৰী কোন ইয়াৰ উত্তৰটো হ'ব মুক্তাৰ আব্বাছ নকভি সাত নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় ৰেলৱে উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী কোন এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন যে আগৰ দিনবোৰতো ৰেলৱে মন্ত্ৰী আছিলে পীয়ুষ গোৱেল আৰু বৰ্তমানো পীয়ুষ গোৱেলে আছে আৰু তেওঁ কোনখন ৰাজ্যৰ বুলি ক'লে মহাৰাষ্ট্ৰৰ চাৰি নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় পথ পৰিবহণ ৰাজমাৰ্গ মন্ত্ৰী কোন ইয়াৰ উত্তৰটো হ'ব নীতিন জয়ৰাম গাডকাৰী সম্পূৰ্ণ নামটো আৰু তেওঁ নাগপুৰ সংসদীয় সমষ্টিৰ আৰু নাগপুৰ মহাৰাষ্ট্ৰত আছে ন নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় বিত্তমন্ত্ৰী কোন নতুন কেন্দ্ৰীয় বিত্তমন্ত্ৰী হৈছে নিৰ্মলা সীতাৰমন তেওঁ কৰ্ণাটকৰ আগতে আছিলে বিত্তমন্ত্ৰী ৰাজনাথ সিং দহ নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় সামাজিক ন্যায় আৰু অধিকাৰিতা মন্ত্ৰী কোন ইয়াৰ উত্তৰটো হ'ব থাৱৰচন্দ গহলোট তেওঁ হৈছে মধ্যপ্ৰদেশৰ এঘাৰ নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় কয়লা খনন আৰু সংসদীয় কাৰ্যমন্ত্ৰী কোন ইয়াৰ উত্তৰটো হ'ব প্ৰহ্লাদ যোশী আৰু তেওঁ কৰ্ণাটক ৰাজ্যৰ বাৰ নম্বৰটো ভাৰতৰ নতুন কেন্দ্ৰীয় মানৱ বিকাশ মন্ত্ৰী কোন উত্তৰ হ'ব পুখৰিয়াল নিশংক তেওঁ হৰিদ্বাৰ সমষ্টিৰ আৰু উত্তৰাখণ্ড ৰাজ্যৰ তেৰ নম্বৰটোৰ জনজাতি বিষয়ক মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব অৰ্জুন মুণ্ডা আৰু তেওঁ ঝাৰখণ্ডৰ চৈধ্য নম্বৰটো পৰিৱেশ আৰু জলবায়ু মন্ত্ৰী কোন ইয়াৰ উত্তৰটো হ'ব প্ৰকাশ জাভেৰকৰ আৰু তেওঁ মহাৰাষ্ট্ৰৰ পোন্ধৰ নম্বৰটো পেট্ৰলিয়াম প্ৰাকৃতিক গেছ আৰু ইস্পাত মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব ধৰ্মেন্দ্ৰ প্ৰধান আৰু তেওঁ মধ্যপ্ৰদেশ ৰাজ্যৰ ষোল্ল নম্বৰটো খাদ্য সংস্কৰণ উদ্যোগ মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব হৰচিমৰত কৌৰ বাদল তেওঁ পঞ্জাৱ ৰাজ্যৰ সোতৰ নম্বৰটো কৃষি কল্যাণ গ্ৰামীণ বিকাশ পঞ্চায়তীৰাজ মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব নৰেন্দ্ৰ সিং টোমাৰ আৰু তেওঁ মধ্যপ্ৰদেশ ৰাজ্যৰ এই আটাইবোৰে গুৰুত্বপূৰ্ণ কুৱেশ্যন অনাগত এক্সামত নিশ্চয় সুধিব পাৰে ওঠৰ নম্বৰটো স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব ডাক্তৰ হৰ্ষবৰ্ধন দিল্লী তেওঁ দিল্লী সংসদীয় সমষ্টিৰ পৰা ঊনৈছ নম্বৰটো গধুৰ উদ্যোগ আৰু সাৰ্বজনীন উপকৰণ মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব অৰবিন্দ সাৱন্ত আৰু তেওঁ মহাৰাষ্ট্ৰৰ বিশ নম্বৰটো হৈছে জলশক্তি মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব গজেন্দ্ৰ সিং শেখাৱত তেওঁ ৰাজস্থানৰ একৈছ নম্বৰটো কৌশল বিকাশ আৰু উদ্যমশীলতা মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব মহেন্দ্ৰ পাণ্ডেয় তেওঁ উত্তৰ প্ৰদেশৰ বাইছ নম্বৰটো পশুপালন আৰু মীন পালন মন্ত্ৰী কোন হৈছে ইয়াৰ উত্তৰটো হ'ব গিৰিৰাজ সিং বিহাৰ গিৰিৰাজ সিঙৰ ছবি এখনো সন্নিৱিষ্ট কৰা হৈছে বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টোত কুৱেশ্যন আছিলে এইকেইটাই অনাগত এক্সামত এই কুৱেশ্যনকেইটা নিশ্চয় আহিব পাৰে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ